নমস্কাৰ। ইয়াৰ আগৰ ক্লাছত আমি বাস্তৱ সংখ্যা অৰ্থাৎ ৰিয়েল নাম্বাৰ্ছৰ কিছুমান কথা পঢ়িলোঁ আৰু তাৰ ওপৰত ভিত্তি কৰি প্ৰায়খিনি আমি কুৱেশ্যনো সমাধান কৰিলোঁ। এতিয়া তাৰ পিছৰ আমি যিখিনি কুৱেশ্যন আছে সেই কুৱেশ্যনখিনি সমাধান কৰিবলৈ চেষ্টা কৰিম। ফাৰ্ষ্ট কুৱেশ্যনটো এক্সাম্পল ওৱান, প্ৰমাণ কৰা। যিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যাই ফ'ৰ কিউ প্লাছ ওৱান নাইবা ফ'ৰ কিউ প্লাছ থ্ৰী আৰ ভি। য'ত কিউ কোনোবা এটা অখণ্ড সংখ্যা, আমি পঢ়ি আহিছোঁ অখণ্ড সংখ্যা মানে কি বা ইণ্টিজাৰ্ছ মানে কি, সেইটো অসমীয়া মাধ্যম সকলে লিখিব। এই কুৱেশ্যনটো একেটা কুৱেশ্যনকে মই ইংলিছত লিখি দিছোঁ তোমাক। চ' দেট এচ টি এনি পজিটিভ অড ইণ্টিজাৰ is of the form kena ko dekhi bole 4q plus 1 or naiba 4q plus 3 where q is some integer. তোমালোকৰ কাম হৈছে কুৱেশ্যনটো লিখা। কুৱেশ্যন লিখা হৈ গৈছে। এতিয়া আমাক কুৱেশ্যনটো কি দিলে, আমাক প্ৰমাণ কৰিবলৈ কৈছে যিকোনো এটা কি সংখ্যা অযুগ্ম অখণ্ড সংখ্যা, আৰু সেইটো কেনেকুৱা দেখাবলৈ কৈছে আমাক ফ'ৰ কিউ প্লাছ ওৱান নতুবা ফ'ৰ কিউ প্লাছ থ্ৰী আৰ ভি। এতিয়া চাবা পৰীক্ষাত আমাক ফ'ৰ কিউ প্লাছ ওৱান ফ'ৰ কিউ প্লাছ থ্ৰী বুলি নিদি বেলেগ কিবা এটাও দিব পাৰে, ছিক্স কিউ প্লাছ ওৱান, ছিক্স কিউ প্লাছ থ্ৰী, ছিক্স কিউ প্লাছ ফাইভ বা টু কিউ প্লাছ ওৱান, টু কিউ প্লাছ থ্ৰী, এনেকৈও দিব পাৰে। কোনো ঠিক নাই পৰীক্ষাত কেনেকৈ আহিব, কিমান ধৰণৰ নিয়ম আছে, বিভিন্ন ধৰণৰ নিয়ম আছে। পৰীক্ষাত তেতিয়াহ'লে কুৱেশ্যনটো আমাক বিভিন্ন ধৰণে সজাই দিব পাৰে, কিন্তু আমি যিকোনো এটা কুৱেশ্যন সমাধান কৰিবলৈ হ'লে তাৰ যিটো মূল প্ৰকৃত নিয়ম সেইটো শিকি ল'লে হ'ব। গোটেইবোৰ অংক কৰি থকা আমাৰ কোনো ধৰণৰ প্ৰয়োজন নাই, এতিয়া আমি সেইটোকে শিকিবলৈ গৈ আছোঁ। আমি বৰ্তমান কুৱেশ্যনটো কি দিছে, ফ'ৰ কিউ প্লাছ ওৱান নাইবা ফ'ৰ কিউ প্লাছ থ্ৰী আৰ্হিত দেখাবলৈ কৈছে। এতিয়া তোমালোকে চাবা, আগৰ ক্লাছত আমি শিকিছিলোঁ যে এ নামৰ এটা অখণ্ড সংখ্যা এটা ইণ্টিজাৰত বি নামৰ এটা ইণ্টিজাৰ যদি ডিভাইড কৰোঁ, ওপৰত পালোঁ ধৰি ল'লোঁ আমি কিউ আৰু আমাৰ ৰিমাইণ্ডাৰ পালোঁ আৰ, হয়নে? তেতিয়াহ'লে এই এটো আমি কিধৰণে ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ, বি কিউ প্লাছ আৰ। আৰু এটা আমি নিয়ম কি পাইছিলোঁ যে আৰটো সদায় বিতকৈ সৰু হয় আৰু আৰটো শূন্যৰ লগত সমান হ'ব পাৰে বা শূন্যতকৈ ডাঙৰ হ'ব পাৰে। এতিয়া তোমালোকে ভালকৈ লক্ষ্য কৰিবা, কুৱেশ্যনটোত আমাক দিছে ফ'ৰ কিউ প্লাছ ওৱান আৰু ফ'ৰ কিউ প্লাছ থ্ৰী বুলি দেখুৱাবলৈ। তোমালোকে লক্ষ্য কৰা, এতিয়া
এই বি ঠাই কি আছে 4 আছে আৰু আৰ ঠাই এবাৰ আছে 1 আৰু এবাৰ আছে 3 তেতিয়া আমাৰ বি ঠাই আমি কি পাইছো 4 পাইছো এতিয়া যিকোনোটা অখণ্ড সংখ্যা বুলি কৈছে যিকোনোটা অখণ্ড সংখ্যা মানে কি অৰ্থাৎ আমাৰ অযুগ্ম বুলি কৈছে বৰ যিকোনোটা অযুগ্ম অখণ্ড সংখ্যাৰ ক্ষেত্ৰত আমি এটো ফৰ্মত অথবা আমি এটো ফৰ্মত প্ৰকাশ কৰিব পাৰিম এটা প্ৰতিটো আমি দেখাই থাকিম নেকি যে একটোটা অযুগ্ম সংখ্যা তাকো দেখাম তিনিকো দেখাম পাঁচকো দেখাম সাতকো দেখাম নকো দেখাম এনেকৈ দেখাই থাকিব নোৱাৰোঁ কাৰণ সংখ্যাটো অসীম আছে সেইকাৰণে সেই গোটেই অসীম সংখ্যাখিনিক আমি কি বুলি ধৰি ল'ম অযুগ্ম অসীম সংখ্যাখিনিক এ বুলি ধৰি ল'ম অৰ্থাৎ আমি গোটেই সংখ্যাখিনিক এ বুলি ধৰি এৰ কাৰণে প্ৰমাণ কৰি থৈ দিম বুজি পাইছোনে কৰি যাওঁ এইখিনি মই কি দেখালোঁ যে বি ঠাইত আমি কি ধৰিব লাগিব তেতিয়াহ'লে ফ'ৰ বুলি ধৰি ল'ব লাগিব প্ৰথমে অসমীয়া মাধ্যমৰ যিখিনি ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ কাৰণে লিখাই লওঁ কিন্তু ইংৰাজী যিখিনি মাধ্যমৰ ছাত্ৰ ছাত্ৰী আছে তোমালোকৰ চাই থাকিবা তেতিয়া মই কি কৰিম ইংলিছত যেতিয়া লিখাম মই তেতিয়া বুজাই নাথাকোঁ অসমীয়া মাধ্যমে সেইকাৰণে বুজাই দিম পিছত ইংলিছত জাষ্ট মই কুৱেশ্যনটো সমাধানটোহে লিখাই যাম প্ৰথম ধৰা হওক ই এইটো আমাক কি বুলি কৈছিলে যিকোনোটা যোগাত্মক অযুগ্ম অখণ্ড সংখ্যা বুলি কৈছিলে যিকোনো এটা অযুগ্ম আমাক ধনাত্মক বুলি কৈছিলে বোধহয় যিকোনো এটা ধনাত্মক অযুগ্ম অখণ্ড সংখ্যা এতিয়া আমি কেতিয়া কি কৈছিলোঁ বি মানটো কিমান বুলি ধৰিম ফ'ৰ বুলি ধৰিম ধৰা বি ইকুৱেলছ টু ফ'ৰ এতিয়া কুৱেশ্যনটোৰ সাপেক্ষে বিটো সলনি হৈ থাকিব যদি ক'লোঁ এতিয়া ছিক্স কিউ প্লাছ ওৱান বা ছিক্স কিউ প্লাছ থ্ৰী বা ছিক্স কিউ প্লাছ ফাইভ তেনেকুৱা ধৰণৰ অংকটো আমি বি ঠাইত কি ল'ম ছিক্স ল'ম এতিয়া যিহেতু ফ'ৰ কিউ প্লাছ ওৱান আৰু ফ'ৰ কিউ প্লাছ থ্ৰী আছে বি ঠাইত আমি কি ল'ম ফ'ৰ ল'ম এতিয়া তেতিয়া আমি কি কৰিলোঁ এইটো কিহে ডিভাইড কৰিছোঁ ফ'ৰে ডিভাইড কৰিছোঁ এতিয়া বিভাজন প্ৰমেয়িতা অনুসৰি তেতিয়া কি হ'ব এইটো আমি কিলৈ লিখিব পাৰিম এতিয়া ফ'ৰ কিউ প্লাছ আৰ হিচাপে লিখিব পাৰিম কিহৰ কাৰণে লিখিব পাৰিম এ কিহে ডিভাইড কৰিছোঁ ফ'ৰ ধৰি ল'লোঁ কিউ বাৰ গ'ল আৰু বাকী পালোঁ আৰ হয়নে তেতিয়া এইটো কি বুলি লিখিছোঁ ফ'ৰ কিউ প্লাছ আৰ যিটো আমি আগৰ ৰুল পাইছিলোঁ সেই ৰুলৰ মতে লিখি গৈছোঁ আৰু আমি কি পাইছিলোঁ যে আৰটো তাতকৈ সৰু হ'ব লাগিব বিতকৈ সৰু হ'ব লাগিব কিন্তু এতিয়া বি ঠাইত কি আছে ফ'ৰ আছে তেতিয়া কি লিখিম আৰ ইজ লেছ দেন ফ'ৰ আৰটো কাহঁতি সমান হ'ব পাৰিব শূন্যহঁতি সমান হ'ব পাৰিব আৰু আৰটো শূন্যতকৈ ডাঙৰো হ'ব পাৰিব বুজি পাইছোঁ এইখিনিলৈকে এতেকে আৰ মানটো যদি শূন্যহঁতি সমান আৰু শূন্যতকৈ ডাঙৰ আৰু চাৰিতকৈ সৰু আৰু আৰু কি সংখ্যা অখণ্ড সংখ্যা তেতিয়া আৰ মান কি কি হ'ব পাৰিব এতেকে আৰ ইকুৱেলছ টু শূন্য হ'ব পাৰিব এক হ'ব পাৰিব দুই হ'ব পাৰিব তিনি হ'ব পাৰিব চাৰি হ'ব পাৰিব জানো চাৰি হ'ব নোৱাৰে কাৰণ কি চাৰিতকৈ আৰটো সৰু এইখিনিলৈকে লিখিব এতিয়া আমি কি পাইছিলোঁ এ ইকুৱেলছ টু ফ'ৰ কিউ প্লাছ আৰ এই আৰ মানবোৰ চাৰিটা পালোঁ এই মানখিনি ইয়াত আমি বহাই দিওঁছোঁ ইয়াক পিছৰ লাইনটো মোৰ ওপৰত লিখিছোঁ এতেকে এ ইকুৱেলছ টু ফ'ৰ কিউ প্লাছ আৰ প্ৰথম আৰ মান কি বহাম জিৰ' বহাম ফ'ৰ কিউ প্লাছ জিৰ' মানে কি হ'ব ফ'ৰ কিউৱে হ'ব হ'লনে পিছৰ পৰা কি এড কৰিম বা ফ'ৰ কিউ প্লাছ ওৱান হ'ব এইবাৰ ওৱান বহালোঁ আকৌ টু হ'ব বা ফ'ৰ কিউ প্লাছ টু লাষ্টত কি বহাম বা ফ'ৰ কিউ প্লাছ থ্ৰী আৰু বহাব পাৰিম জানো আৰু বহাব নোৱাৰোঁ
কেটা বহল ইয়া শূন্য বহল কি 1 2 3 চাৰিটা বহাই দিলো তেনে এ মান কি কি হ'ব পাৰিব এ চাৰিটা ভিতৰ কোনোবা এটা হ'ব পাৰিব এতিয়া আমি এটো কি বুলি ধৰি লৈছো মনত পেলো যে অযুগ্ম অখণ্ড সংখ্যা হিচাপে ধৰি লৈছো মানে অড পজিটিভ ইন্টিজাৰ হিচাপে আমি ধৰি লৈছো এতিয়া ए इक्वल्स टू प्रथम की पासो 4 क्यूब एटा 4 क्यूब टू आमी एनेको लिखबो पानि 2 into 2 क्यूब होइन जदि आमी 2 गुणितक हिसाबे प्रकाश करबो पाइसो तेतिया हले कि ई 2 द्वारा हन जाबो बा विभाज्य हबो हन गले कि हबो ए दुइटा कैंसिल क थाकिबो अकल कि 2 क्यूब थाकिबो गम पालो तेहले कि आबा ई 2 द्वारा বিভাজ্য কোন দুই দ্বারা বিভাজ্য এ 4 কিউব আকো এ ইকুয়ালস টু এটো লওছ না এবাৰ 4 কিউব প্লাস 2 টু 4 কিউব প্লাস 2 এ দুই দ্বারা কমন কি আহিব দুইটা আমি কমন আনিব পাৰি 4 কিউব প্লাস 2 লগত কিমান গুণ কৰিম 2 দুগুণ 4 কি লগত কি এটা আছে 2 ইনটু 2 4 কিউব প্লাস কি লিখিব লাগিব 1 2 into 1 আকো 2 মানে 2 টো কি হৈ আছে দুটা কমন হৈ আছে তেতিয়া 2 টো যদি হৰণ কৰি দিয়ে 2 টো কেনসেল যাব মানে ইও ইয়াক আমি 2 এ হৰণ কৰিব পাৰিম ইয়াক লিখিব পাৰিম 2 দ্বারা বিভাজ্য বিভাজ্য মানে হৰণ হৈ আছে আমি কোনটা পঢ়ি আছো যিবো সংখ্যাক 2 এ হৰণ যায় সেইবো সংখ্যা আমি কি বুলি কওঁ যুগ্ম সংখ্যা বুলি কওঁ বা ইভেন নাম্বার বুলি কওঁ তাহলে ইয়াৰ পৰা আমি কি গম পাইছো এই 4q2 আৰু 4q প্লাস 2 টো কি সংখ্যা যুগ্ম সংখ্যা বা ইভেন নাম্বার এটাকে a ইকুয়ালস টু 4q আৰু 4q প্লাস 2 কি হয় যুগ্ম অখণ্ড সংখ্যা কিন্তু আমি এ মানটো কি বুলি ধৰি লৈছিলোঁ অযুগ্ম অখণ্ড বুলি ধৰি লৈছিলোঁ যদি এ টো অযুগ্ম অখণ্ড সংখ্যাই হয় তেতিয়া হলে এটো কি এটা কন্ট্রাডিকশন পাইছো নে মানে কি 4q আৰু 4q প্লাস 2 হ'ব নোৱাৰে এ মান কি কি পাইছিলোঁ চাৰিটা পাইছিলোঁ এটা কি পালো তাৰ ভিতৰত 4q আৰু 4q প্লাস 2 হ'ব নোৱাৰে যদি ইহত হ'ব নোৱাৰে তেতিয়া বাকী থাকিলে কোন কোন 4q প্লাস 1 বাকী থাকিলে আৰু 4q প্লাস 3 বাকী থাকিলে তেতিয়া এ মানটো কি হ'ব লাগিব ইহত দুটা হ'ব লাগিব যিকেইটা বাকী থাকিব 4q প্লাস 1 বা 4q প্লাস 3 এটাকে a এর মান 4q প্লাস 1 বা 4q প্লাস 3 হব লাগিব হয় না ইহতি হল যুগ্ম তেতলা ইহতি কি হব বাকি কাটা অযুগ্ম হব লাগিব বুঝি পাইছো না এটাকে জি কোনো ধনাত্মক অযুগ্ম অখণ্ড সংখ্যা কি আহি গম পালো তেতিয়া এটা হৈছে 4q প্লাস 1 বা ই আহি 4q প্লাস 3 আর 8 তোমালোকে লিখিব যদি কিবা বুঝি নাপাও মোক কৈ দিব এটা কি কৰিম আমি এই একেটো কোৱেশ্চনকে যি সকল ছাত্ৰ-ছাত্ৰী ইংৰাজী মাধ্যম আছে তেওঁলোকৰ কাৰণে আমি অংকন কৰিম আমি এটো কি বুলি লেট কৰি লৈছিলোঁ লেট এ বি এনি
পজিটিভ অড ইন্টিজার আর বি মানটো কি বলি লৈছিলো লেট স্মল বি ইকুয়ালস টু 4 তাৰ পিছত আমি কি কৈছিলো ইউক্লিডৰ ডিভিজন অ্যালগরিদম ইউজ কৰিছিলো দেন তাৰ পিছত বাই ডিভিজন অ্যালগরিদম ফার্স্ট ক্লাসত আমি পাইছিলো ডিভিজন অ্যালগরিদম ডিভিজন অ্যালগরিদম আমি কি পাইছিলো যে কি আছিলে এ ইকুয়ালস টু কি বলি লিখিব পাৰিম বি কিউ তেতিয়া আমি কি লিখিব পাৰিম বি জেগাত 4 আছে 4 কিউ প্লাস আর বুলি লিখিব পাৰিম আর মানটো কাটকে সৰু হ'ব সাইনকে সৰু হ'ব কাৰণ আর মানটো সদায় বিতকে সৰু হয় আৰটো কাহৰি সমান বা ডাঙৰ হ'ব শূন্যতকে ডাঙৰ বা সমান হ'ব তেতিয়া আর মানটো কি হ'ব লাগিব শূন্য হ'ব পাৰিব 1 হ'ব পাৰিব 2 হ'ব পাৰিব আৰু 3 হ'ব পাৰিব এটা আৰ মানটো গুটলে আমি ইয়াত বহুৱাই দিম সো দেয়ারফর a ইকুয়ালস টু 4 কিউ এবাৰ 0 পুট কৰিলো 4 কিউ পালো অৰ এবাৰ 1 পুট কৰিম 4 কিউ প্লাস 1 অৰ 2 পুট কৰিম কত পুট কৰি আছো ইয়াত পুট কৰি আছো 4 কিউ প্লাস 2 অৰ 4 কিউ প্লাস গোটেই কথা পুট কৰি লওঁ 4 কিউ প্লাস 1 4 কিউ প্লাস 2 4 কিউ প্লাস 3 এইখিনি লাগে লিখি লওঁ নাও এতিয়া a equals to 4 cube ইয়াক কি বুলি লিখি লম 2 into 2 cube দুই মাল্টিপ্লিকেশন প্রকাশ কৰিছে তা কি ইয়াক ডিভাইড যাব কি হে ডিভাইড যাব 2 ৰে ডিভাইড যাব ডিভিজিবল বাই 2 তাৰ ঠিক পিছতে a মানটো আকৌ কি আছিলে এটো লওঁচোন 4 cube plus 2 4 cube plus 2 ইয়াৰ পৰা কমন কি আহিব 2 অনা কমন আহিব থাকি যাব কি 2 কিউ প্লাস 1 2 টু মাল্টিপল হৈ আছে তেতিয়া কি হ'ব ইয়াকো 2 ৰে ডিভাইড যাব একেলগে ডিভিজিবল ডিভিজিবল বাই 2 যদি a ইকুৱেলছ টু 4 কিউ কো 2 ৰে ডিভাইড যায় 4 কিউ প্লাস 2 কো ডিভাইড যায় তেতিয়া আমি কি বুজিলো a এটা কি সংখ্যা ইভেন নাম্বাৰ সো a ইকুৱেলছ টু 4 কিউ m a equals to 4 cube plus 2 are even হয় না যদি ইভেন বাকি কোন কোন আছে গতি হলা মাত্র এটা আছে 4 cube plus 1 এটা আছে 4 cube plus 3 তাহলে ইহতে কি হবে অড হবে দেয়ারফর a equals to 4 cube plus 1 and 4 cube plus 3 are odd. তাহলে ঠিক আমি কি লিখিম সো আমাক কি প্রমাণ করবলে কৈছিল এনি পজিটিভ odd ইন্টিজার ইজ অফ দি ফর্ম কি ফর্মত আমি লিখিব পাৰিম তেতিয়াহ'লে এটা আছে 4 কিউ প্লাছ 1 এটা আছে 4 কিউ প্লাছ 3 4 কিউ প্লাছ 1 অৰ 4 কিউ প্লাছ 3 এইটো একেটো অংককে মই এবাৰ কি কৰিলোঁ অসমীয়াত লিখিলোঁ এবাৰ ইংলিছত লিখিলোঁ লিখিলোঁ
এটা নিয়া পিছন অঙ্কটো কৰি গণিত আসলে ভাষা তো অসমীয়া হোক বা ইংলিশে হোক ই একো সমস্যা সৃষ্টি করব আসলে নালাগে, কারণ আমি গণিত কি করবো এখন সন্ধ্যায় দেখো আখর খুব কম লিখা হয়। দুই নম্বর কোয়েশন, এক্সাম্পল ইউক্লিডৰ বিভাজন প্ৰমেয়িকা ব্যৱহাৰ কৰি দেখুওৱা যে যিকোনো যোগাত্মক অখণ্ড সংখ্যাৰ ঘনফলটো, ঘনফল মানে কি আছিলে, তিনি যদি হয় তাৰ ঘনফল কি থ্ৰী কিউব, টু যদি হয় তাৰ ঘনফল টু কিউব, হয়নে? থ্ৰী কিউব মানে হৈছে তিনি তিনিটা পূৰণ, টু কিউব মানে হৈছে দুই তিনিটা পূৰণ, ইয়াৰ ভেলুটো হৈ গৈ 27, ইয়াৰ ভেলুটো হৈ গৈ 8। ঘনফলটো 9m, 9m+1 বা 9m+8 আৰ ভি ইংলিছত ইউজ ইউক্লিডস ডিভিজন লিমা টু সো দ্যাট দ্য কিউব অফ এনি পজিটিভ ইন্টিজার, পজিটিভ তো মানে প্লাস ইন্টিজার লিখেছো, পজিটিভ ইন্টিজার ইজ অফ দি ফর্ম ইজ অফ দি ফর্ম কি কৈছে আমার 9m হব লাগিব, নহলে 9m+1 অর কি 9m+8 বুলি কৈছে আমাক। কুৱেশ্যনটো লিখিলা কৈছে আমাৰ যিকোনো এটা যোগাত্মক অখণ্ড সংখ্যাৰ আৰ্হিটো কেনেকুৱা বুলি কৈছে, হয় 9m নহ'লে 9m+1 নহ'লে 9m+8 আৰ্হি বুলি দেখাবলৈ কৈছে। মই আগতে কৈছোঁ আমাক যিকোনো আৰ্হিত দেখাবলৈ ক'ব লাগে, যিটো আৰ্হিতে দেখাবলৈ ক'ব আমি সেইটো আৰ্হিতে যেনে তেনে দেখাবলৈ চেষ্টা কৰিব লাগে। এতিয়া আমাক একে সময়তে তিনিটা আৰ্হিত দেখাবলৈ কৈছে, 9m, 9m+1 আৰু 9m+8 আৰ্হিত দেখাবলৈ কৈছে। কেনেকৈ দেখোঁ এই গোটেইকেইটা 9m, 9m+1 আৰু 9m+8 আমি ধৰি লৈছোঁ সেই দেখিবলৈ এক্সৰ নিচিনা বুলি, মানে কি ধৰক এক্স যিকোনো এটা যোগাত্মক অখণ্ড সংখ্যা। স্মল এক্স যিকোনো এটা
যোগাত্মক অখণ্ড সংখ্যা। এটা এটুক আমি অথবা আমি যেটা প্রথম প্রবলেম কৈছিলোঁ এটুক আমি কি বুলি লৈছিলোঁ এটা অযুগ্ম অখণ্ড সংখ্যা হিসাবে লৈছিলোঁ। তার আর্হিটো কেনেকুৱা পাইছিলোঁ আমি ফোর কিউ প্লাস ওয়ান আর ফোর কিউ প্লাস থ্রি পাইছিলোঁ। এটা কি পাইছো এক যিকোনটা যোগাত্মক অখণ্ড সংখ্যা আমি যি ইচ্ছা তেনেকৈ ইয়াক লৈ লব পাৰিম। কিন্তু এই প্রশ্নটো আমাক যেনেকে বিচাৰিছে যিটো আমাক সমাধান বিচাৰিছে সেইটো প্রমাণ কৰিবলৈ আমি হলে ইয়াক বিশেষ রূপত আমি লব লাগিব। কি রূপত লম চাওঁ এটা যোগাত্মক অখণ্ড সংখ্যা তেন্তে ইয়াৰ আর্হি কৈছে মই যিকোনো ধৰণে লব পাৰিম। কিন্তু আমাৰ নিজৰ সুবিধাৰ কাৰণে ইয়াক আমি কেনেকে লওঁ থ্রি কিউ প্লাস ওয়ান থ্রি কিউ প্লাস টু বলে ধরে লাম। তাহলে এক্সর আর্হিটা কেনকা হয় থ্রি কিউ প্লাস ওয়ান আর থ্রি কিউ প্লাস টু নিচিনা। এটা কৈছে ইহঁতৰ ঘনফল দেখিলে কার নিচিনা হব লাগবে 9m 9m প্লাস 1 আর 9m প্লাস 8 নিচিনা হব লাগবে। কার ইহঁতৰ ঘনফল তিনোটা আমি কিউব করম কিউব করে কি বনাব চাম 9m 9m প্লাস 1 আর 9m প্লাস 8 বনাব চাম। এই বাক্যটুক আমি ইংলিশত আবার লিখে লোক লেট এক্স বি এনি পজিটিভ ইন্টিজার দেন ইট ইজ অফ দি ফর্ম এফ ও আর এম। কি ফর্ম হব বলে কল থ্রি কিউ প্লাস ওয়ান থ্রি কিউ প্লাস টু। নোট ডাউন কর থ্রি কিউ পালো থ্রি কিউ প্লাস ওয়ান পালো আর থ্রি কিউ প্লাস আমি টু নিজে লই লো। ইহঁতৰ আমি কি করি তাহলে এটা আমি কিউব করি কিউব মানে কি ঘনফল উলিয়াম। ফার্স্ট থ্রি কিউ কি করি মানে কিউব করি কিউব মানে কি আসলে গোটেটাকে কিউব করব লাগবে। থ্রি কিউব মানে কিমান আসলে তিনটি তিনটা পূরণ করি থ্রি ইনটু থ্রি মানে কিমান আছে 27 কিউবত কিউব আছে কিউ কিউব। এটা আমার যেটা প্রমাণ করবলে কৈছে সেই হিসাবে ইয়াক পরিবর্তন করি নিজের যে মন যায় পরিবর্তন করলে নহব। 27 কেনেকে লিখব পারি আমি 9 ইন্টু থ্রি করলে আমি কি পাব 27 পাব লগত আক কি আছে কিউ কিউবটা আছে নয়। এটা এই যে থ্রি কি কিউব কিউ কিউব হয় না এই মানে কি এটা অখণ্ড সংখ্যা নহয় জানো 9 ইন্টু থ্রি কি কিউব মানে আমি কি ধরে ললো নিজে আমি এম বলে ধরে ললো সেইটোৱে গোটেই খেল কাষত যিটো ধৰিলোঁ ব্ৰেকেটৰ ভিতৰত লিখি দিম থ্ৰি কি কিউব মানে আমি ধৰি ল'লোঁ এম বুলি ধৰি ল'লোঁ বুজি পাইছেনে। পিছৰটো কৰোঁ থ্ৰি কিউ প্লাছ ওৱান ইয়াৰ আমি কিউব কৰিম এইটো কি ফৰ্মুলা আহিলে আমি ক্লাছ নাইনত পাই আহিছিলোঁ এ প্লাছ বি হ'ল কিউব এ প্লাছ বি হ'ল কিউব মানে কি আছিলে এ কিউব প্লাছ বি কিউব প্লাছ থ্ৰি এ স্কুৱাৰ বি প্লাছ থ্ৰি এ বি স্কুৱাৰ হয় না লিখি যাওঁ না এ কিউব প্লাস বি কিউব কিছুমান আচলতে বি কিউবটো আকৌ কেতিয়াবা শেষতলৈকে একে কথা আগত লিখা শেষত লিখা একো পৰিৱৰ্তন নহয়। থ্ৰি এ স্কুৱাৰ বি এ ঠাই কি আছে থ্ৰি কিউব থ্ৰি এ স্কুৱাৰ বি ঠাই কি আছে ওৱান থ্ৰি এ বি স্কুৱাৰ থ্রি কিউব হল কিউব থ্রি কিউব মানে আমি পালো 27 কিউ কিউব ওয়ান কিউব মানে কি তিনটা পূরণ হলে আমি একই পাম থ্রি ইন্টু থ্রি স্কোয়ার মানে হয়েছে আমার 9 কিউ স্কোয়ার ইন্টু ওয়ান ওয়ানটো পূরণ করলে একটাই পাম প্লাস থ্রি ইন্টু থ্রি 9 কিউ প্লাস ওয়ান আমার ইয়াত ঠিক আছে প্লাস ওয়ান নাই সরি এটা পূরণ করি পালো 9 কিউব এটা এইটুক আমি এনেক লিখব পাৰিম 9 3 গুণ 27 কিউ কিউব
এই প্লাস ওয়ানটো এতিয়া নিলিখোচোন, এই শেষ হলে লিখিম, এইটো আগত লিখিলোঁ আমি প্লাস থ্রি ইন্টু নাইন কিউ স্কোয়ার প্লাস নাইন কিউ, এই একটু লিখা নাছিলোঁ যে এইটো শেষত লিখি পেলাওঁ প্লাস ওৱান। এতিয়া এই যিটা প্ৰথম তিনিটা পা পদৰ পৰা আমি কি কৰিব পাৰিম, টাৰ্মৰ পৰা নাইনটো কমন হিচাপে আনিব পাৰিম, ইয়াতো নাইন আছে, ইয়াতো নাইন আছে, ইয়াতো নাইন আছে, নাইনটো লৈ আহোঁ, আনিলোঁ, ইয়াত কি থাকি গ'ল থ্ৰী কিউ কিউ, ইয়াত কি থাকি গ'ল থ্ৰীটো থাকিলে, লগতে থাকিলে কিউ স্কোৱাৰ, ইয়াত নাইনটো লৈ গৈছিলোঁ কি থাকিলে অকল কিউ থাকিলে প্লাছ ওৱান, হয়নে? এতিয়া এই গোটেইটোকে থ্ৰী কিউ কিউ প্লাছ থ্ৰী কিউ স্কোৱাৰ প্লাছ কিউ, এইটো আমি কৈ থৈ কি পামগৈ, এটা অখণ্ড সংখ্যাই পামগৈ, ইয়াৰ ঠাইত আমি লিখি ল'লোঁ, এইটো মানে ধৰি ল'লোঁ এম প্লাছ ওৱান, যিটো ধৰিলোঁ কাষতে ব্ৰেকেট দি লিখি দিম, থ্ৰী কিউ কিউ প্লাছ থ্ৰী কিউ স্কোৱাৰ প্লাছ কিউ মানে আমি কি ধৰি ল'লোঁ এম ধৰি ল'লোঁ। তেতিয়া আমি দুটা ইতিমধ্যে প্ৰমাণ কৰা হৈ গ'ল, লাষ্টত আমি কোনটো প্ৰমাণ কৰিবলৈ আছে, নাইন এম প্লাছ এইটটো প্ৰমাণ কৰিবলৈ আছে, এই দুটা লিখিবা। নেক্সট যিটো আমি আৰ্হিত হৈ লৈছিলোঁ, সেই আৰ্হিটো কি আছিলে থ্ৰী কিউ প্লাছ টু, এবাৰ ইয়াক কিউব কৰিম, ইয়াক কিউব কৰি আমি কি বনাব লাগিব, নাইন এম প্লাছ এইট আৰ্হি বুলি বনাব লাগিব, আকৌ একে ফৰ্মুলা এ প্লাছ বি হ'ল কিউব, এ প্লাছ বি হ'ল কিউব মানে কি আছিলে এ কিউব প্লাছ থ্ৰী এ স্কোৱাৰ বি, থ্ৰী এ স্কোৱাৰ এ ঠাইত আছে এবাৰ থ্ৰী কিউ এ স্কোৱাৰ, বি ঠাইত কি আছে টু প্লাছ থ্ৰী এ বি স্কোৱাৰ, এ ঠাইত কি আছে থ্ৰী কিউ, বি ঠাইত কি আছে টু, সেইকাৰণে টু স্কোৱাৰ প্লাছ লাষ্টত লিখিমগৈ আমি কি লিখিম বি কিউ, চৰি পেইণ্টে বৰ ভালকৈ ধৰা নাই, ডাঠকে লিখিব লাগিব। প্লাছ টু ধৰিব পাৰিছা বোধহয় এতিয়া থ্ৰী কিউ একে ভেলু টুৱেণ্টি চেভেন কিউ কিউ প্লাছ থ্ৰী ইনটু থ্ৰী স্কোৱাৰ ভেলুটো হৈছে নাইন কিউ স্কোৱাৰ, আকৌ লগতে কেইটা পূৰণ হৈ আছে দুইটা পূৰণ হৈ আছে প্লাছ থ্ৰী ইনটু থ্ৰী কিউ ইনটু টু স্কোৱাৰ মানে কি ফ'ৰ, আকৌ টু কিউ মানে কি আঠ, এইটো কেনেকৈ লিখিম আমি, নাইন ইনটু থ্ৰী মানে কি টুৱেণ্টি চেভেন নহয় জানো কিউ কিউ, অঁ এইটো এনেকৈ ধৰে আমি ৰাখি থৈ দিম থ্ৰী ইনটু নাইন, আমি নাইনটো কি কৰিব লাগে জোৰ জবৰদস্তি আনিব চাইছোঁ মই কিউ স্কোৱাৰ ইনটু টু, তিনি তিনি গুণ ন, এইটো পূৰণ কৰি পেলালোঁ কিহৰ কাৰণে, আমাক নটো প্ৰয়োজন হৈ আছে, সেইকাৰণে নটো আনি লৈছোঁ ইনটু ফ'ৰ প্লাছ এইট, এতিয়া ইয়াৰ পৰা আৰু ইয়াৰ পৰা নটা আমি কমন আনিব পাৰোঁ, মাজতে কি চিম্বল আছে এইটো প্লাছ এইটো প্লাছ, হয়নে? নটো কমন লৈ গুচি আহিলোঁ, ইয়াত কি থাকিলে থ্ৰী কিউ কিউ, নটো লৈ গ'লোঁ কি থাকিলে থ্ৰী কিউ স্কোৱাৰ ইনটু টু মানে কি একেলগে লিখি দিওঁ তিনি দুগুণ ছয় ছিক্স কিউ স্কোৱাৰ প্লাছ নাইনটো লৈ গ'লোঁ কি থাকিলে ফ'ৰ কিউ, ইয়াৰ পৰা একো কমন না নাছিলোঁ, তেতিয়া এইটটো কি অকলশৰে থাকি গ'ল প্লাছ এইট, একেই ইয়াকো কৈ থৈ আমি কি পামগৈ বেকেটৰ ভিতৰত থকাখিনিক এটা অখণ্ড সংখ্যা পাম বা ইণ্টিজাৰ পাম, ইণ্টিজাৰটোক আমি কেতিয়া কি বুলি লেট কৰি ল'ম বা ধৰি ল'ম এম বুলি ধৰি ল'ম, ইয়াতে আমি ধৰি লৈছোঁ এম প্লাছ কি আছিলে এইট, বেকেটৰ ভিতৰত কি লিখিম থ্ৰী কিউ কিউ প্লাছ ছিক্স কিউ স্কোৱাৰ প্লাছ ফ'ৰ কিউ ইকুৱেলছ টু এম বুলি ধৰি ল'লোঁ, তেতিয়া আমাক যিকেইটা প্ৰমাণ কৰিবলৈ কৈছিলে নাইন এম প্লাছ ওৱান নাইন এম প্লাছ টু আৰু নাইন এম প্লাছ এইট গোটেইকেইটা প্ৰমাণ হৈ গ'লনে, হ'ল লিখিলোঁ।
equation to tapi non mana sih example 3 मौलिक उत्पादकीकरण पद्धतिरे पद्धति की कोले कइसे तलर अखंड संख्या गु अखंड संख्या गुर लखागु आरो गखाउ बुलिबो लखागु आरो गखाउ माने कि माने आगो क्लासआव कइसिल इंग्लिश आ फाइंड एलसीएम एन एसीएफ माने लखागु आरो गखाउ of the following integers by applying d prime factorization method ki ki number bole bole kache amar 12 15 and 21 क्वेश्चन तो लिखेंगे तो चलो मैं समाधान को यहाँ এটো কেনে কৰিম আমি ফার্স্ট ললো 12 কাষতে ফ্যাক্টরাইজ কৰিছ না ফার্স্ট কি হে দি হৈ যাব 2 6 টাইমস যাব আকো 2 হৈ যাব 3 টাইমস এটো কি বুলি হ'ব 12 টু 2 ইনটু 2 ইনটু 3 বুলি লিখিব পাৰি ঠিক আছে নেক্সট কি কৰিলে আমাৰ 15 15 কেনে লিখিব পাৰি জানোই আমি 3 into 5 kaha factorize koi chalo chabo pa na chalo na kiman ho jodi 15 ki khot 21 ki bol likhabo paim 3 into 7 eta ami ki koi na pa lcm mulyam ba lohago tasor ki liam acf ba gohao liam lohago lcm kene ka uliye প্রতিটো সংখ্যাৰ পৰা আটাইতকৈ বেছি যিমান নাম্বাৰ আছে আমি লৈ গুচি আহিব লাগিব দুই সমস্যা কেইটা আছে ইয়াত দুই আছেনে নাই ইয়াত আছেনে নাই ইয়াত কেইটা আছে দুই দুটা আছে দুটা লৈ গুচি কি আনিম আটাইতকৈ বেছি সংখ্যক আনিম তা তিনি চাওঁ ইয়াত এটা ইয়াত এটা ইয়াত এটা তেতিয়া কিমান আটাইতকৈ বেছি কিমান আছে এটাই আছে এটা হয়নে ইয়াত চাওঁচোন বেলেগ কিবা আছেনে নাই ইয়াত কি আছে ফাইভ আছে তেতিয়া বেছি ফাইভ কেইটা আছে আটাইতকৈ বেছি এটা আছে এটা আনিম চেভেন কেইটা আছে আটাইতকৈ হায়েষ্ট এটাই আছে আৰু আছে নে বহুত নাই চেভেন এই গোটেইকেইটা মাল্টিপ্লাই কৰি আমি যিমান পাম সেইটোৱে কি হ'ব এল চি এম কাৰ এল চি এম 12 15 আৰু 21 বুজি পাইছ 2 ইনটু 2 4 4 ইনটু 3 এংগল আমি 12 7 ইনটু 5 35
এটা কেটা মাল্টিপ্লাই কৰছন কাফতে 12 আৰু 35 তেলে কিমান পালো আমি এলসিএম টো 420 এই তিনটা সংখ্যা এটা হ'ল লখাবা এলসিএম এটা আমি নেক্সট উলিয়াম গহাও বা এসিএফ এসিএফ লেবলে কি হবল লাগিব সেই সংখ্যাটা প্রতিটোটা থাকিব লাগিব প্রতিটোটা কেনে থাকিব লাগিব কমন হিসাবে থাকিব লাগিব হেতু আমি কি কইম পানি লৈ গুছি আহি হেতু আমি কি বলি কম গহাও বা এসিএফ বলি কম সাউসন দুই আছে ইয়াত আছে না কবা না দুইটা আনিব ন তিনি ইয়াত এটা আছে ইয়াত এটা আছে ইয়াত এটা আছে তাহলে এটা দিন আনিব পাৰি হয়নে আৰু কিবা আছে জানো কমন আনিব পাৰি নাই তাহলে কি বুঝিলো ইহঁত তিনিটা সংখ্যা এসিএফ বা গহাও কিমান হ'ব তিনি হ'ব এইটো আনসার এই পিছৰ কোৱেশ্চনটো কৰিম তোমালোকে লিখি লওক পিছৰ অংকটো কৰাৰ আগতে তোমালোকক খুব ইম্পৰ্টেণ্ট নোট এটা দি লওঁ ইফেলবা নোট যিকোনো দুটা অখণ্ড সংখ্যা বা ইণ্টিজাৰ্ছ এ আৰু এ আৰু বি আমি লখা গলিয়াও সেইটো যদি আমি পূৰণ কৰি পেলাওঁ কাৰ লগত গ সা উ এ আৰু বি লগত এ আৰু বি আমি ফাৰ্ষ্ট কি কৰিলোঁ লখা গলিয়ালোঁ যিটো লখাব পালোঁ সেইটো পূৰণ কৰি পেলালোঁ কাৰ লগত এ আৰু বি যিটো গ সা উ বা এ চি আৰু কি পাওঁ আমি অৰিজিনেল যিটো সংখ্যা আছিলে অৰিজিনেল সংখ্যাটো কি আছিলে এ আৰু বি সিহঁতৰ যিটো মাল্টিপ্লিকেশ্যন তাৰ লগত আমি সমানেই পাম বুজি পাইছোঁনে অর্থাৎ কি ফর এনি টু ইন্টিজার্স এ এন্ড বি উই হ্যাভ আমি কি পাম এলসিএম অফ এ কমা বি ইনটু HCF of A, B ইহঁত দুটাৰ LCM লগত সৰি LCM লগত ইহঁত দুটাৰ HCF মাল্টিপ্লাই কৰিলে যিমান পাম অৰিজিনেল নাম্বাৰ এটা মাল্টিপ্লাই কৰিলেও সিমানেই পাম এইটো নোট ডাউন কৰিলোঁ তাৰপিছতে আমাৰ এইটো জনাৰ পিছতে কি আহিব নেক্সট কুৱেশ্যনটো আহিব কুৱেশ্যনটো লিখিবা এইটো কিমান হ'ব এক্সাম্পল এক্সাম্পল এইটো হ'ব ফোৰ দিয়া আছে গ সা উ
306, 657 লহাগু 306 657 আমি কি কইবা লাগে গিভেন দ্যাট এসিএফ 306,657 এটো আমাৰ 9 find LCM একে কথা সংখ্যাৰে 306 আৰু 657 আমি উলিয়াব লাগে এটা সোৱা আমি যে কৈছিলো a আৰু b ইয়াত a আৰু b মানে কি a মানে হৈছে 306 b মানে হৈছে 657 আমাৰ b হৈছে কি এচিয়া দি হিসাব গখাও দি হৈছে কিমান 9 বুলি আমি উলিয়াব লাগে কি LCM উলিয়াব লাগে কোনটো ফৰ্মুলা ব্যৱহাৰ কৰিম অলপ আগতে যেটো পঢ়ি গৈছিলো সেই নোটটো ব্যৱহাৰ কৰিম দিয়া আছে আমাৰ দিয়া আছে গখাউ সরি গখাউ দিয়া আছে কি কি সংখ্যা দিয়া আছে 306 আৰু এইটো সংখ্যা আমাক দিছিলে 657 কিমান দিছে আমাক 9 দিছে আমি উলিয়াব লাগে লখাগু ইংলিছত লিখিলো এবাৰ এচিএফ 306 657 কিমান দিছে 9 এই বাক্যটো লিখিবা কোনে অসমীয়া মাধ্যম হ'ব এইটো ইংৰাজী মাধ্যম হ'ব ধৰা লিট এই কষ্ট কিমান ধৰিম 306 B কষ্ট কিমান ধৰিম 657 বুলি ধৰি ল'লো আমি তাৰ পিছত কি কৰিম তাৰপিছত আমি লিখিম কি লিখিম যিটো নোট দিছিলোঁ আমি সেই নোটৰ মতে লিখি যাম নোটত আমি কি শিকিছিলোঁ আমি জানো বা উই নো আমি কি জানো দুটা সংখ্যা লখাগু এ কমা বি পূৰণ গখাউ এ কমা বি কিমান হয় সংখ্যা দুটা পূৰণ ফলৰ সমান হয় হয়নে একেটোক আমি লিখি লওঁ ইংলিছত এল চি এম এ কমা বি ইনটু এইচ চি এফ এ কমা বি কৈছে কিমান হয় এ ইনটু বি হয় এটা আমাক দি থৈছে কি এচিএফটোহে দি থৈছে আমাক গখাউটোহে দি থৈছে এল চি এমটো আমি উলিয়াব নালাগে সেইকাৰণে সেইটো এনেকৈ লিখি থ'ব লাগে এল চি এম এ কমা বি অসমীয়া মাধ্যমসকলে এল চি এমৰ ঠাইত লখাগু এ কমা বি বুলি লিখিবা এচিএফ এ কমা বি আমি কিমান পাইছিলোঁ 9 পাইছিলোঁ কুৱেশ্যনত দি থোৱা আছে এ ইনটু বি এ মানে কিমান আছিলে 306 আৰু বি মানে কিমান আছিলে
বি এর মান আছে 657 এর আমি বুঝাব লাগে কি এলসিএম কার এ কমা বি নটো এফালে কি হইছে পূরণ হইছে আমি আকৌটা পাইছো এ ফালে পূরণ হৈ গৈ ইফালে সমান চিহ্ন কোন ফালে গলে কি হৈ যায় হরণ হৈ যায় 2238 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